Namaskar, my Mintu Reka. Aru ei muhurtot loi hisu rajyabasilor ke batao guruttopurno khobor. Aru ei khobor kita egoraki okhomor naguri hisape apuni jonatu aru suatu otyanto daitto. Ei 5 minitor news keta sampurno koi sai dikibo. Jodi enekua news apuni nitu bisare tede ei channel tu subscribe koriboloi na pahuribo. Tente loi hisu ajir prothom tu khobor. Larwazir prothom tu loi hisu big breaking news. Gari ponjionor ahil notun niyom. এই নতুন নিয়ম নাজানিলে হয়তো আপুনিও সমস্যাত পৰিব পাৰে গতিকে এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ বাহনৰ আৰচি আৰু লাইসেন্সক লৈ আজি কেবাটাও নতুন নিয়ম আহিছে আৰু এতিয়াৰে পৰা দ্বিতীয়ৰ সহি নহুৱাকৈ আপুনি লাভ কৰিব পাৰিব গাড়ীৰ আৰচিখন আৰু এতিয়াৰে পৰা আৰচি আৰু লাইসেন্সৰ নাম ঠিকনা আদি তথ্যপাতিৰ শুধৰণিও Online or Zugre, Apuni Koribo Paribo. Purbore, Dichu Rufisologoi, Haribatibona lage. Varuetia repora, Notun Garimotor, Croi Corile, Dichu Suhino Hakoi, Apuni La Kuribo Arsi. Azirepora Pozozo Hose, a Notunium. Apuni Zorpora Garikinibo, Tatehobo, Garir Ponzion. Azirepora, Garir Dilare, Apuna Garikon Ponzion Kuridibo. আৰু এই মুহূৰ্তৰ পৰা দ্বিতীয়ৰ হলনি সহি জিলাৰ কৰ্তৃপক্ষই কৰিব পাৰিব আৰু ইপিনে আজিৰে পৰা পৰিবহন বিভাগৰ অধিকাংশ হেৱা পৰ্টেল যোগে হ'ব আৰু এই মুহূৰ্তত লৈ হিছো এটা ডাঙৰ খবৰ এইবাৰ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰা কুৰবানী দিবলৈ সাজু হৈ আছে হাসি মামলা কোন এগৰাকী হাসি মামলা তেওঁ কি ক'লে এই বাতৰিটোৰ জৰিয়তে মই জনায়ে আছো এটা আটাকৈ এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ গৰু নহয় এইবাৰ ইদত সত্যৰঞ্জন বৰাক কুৰবানী দিয়া হ'ব এইবাৰ হিন্দুত্ববাদী নেতা সত্যৰঞ্জন বৰাক কাটি কাটি পিস পিস কৰি দিয়াৰ ভাবুকি দিলে এজন যুৱকে অকল এই নহয় কুৰবানীৰ মাংসৰ দৰে সত্যৰঞ্জন বৰাৰ দেহৰ মাংস বিলাই দিয়াৰ ভাবুকি এই যুৱকজনৰ আজি ফেসবুক পোষ্টৰ জৰিয়তে সত্যৰঞ্জনক কুৰবানী দিয়াৰ ভাবুকি দিলে সত্যৰঞ্জনৰ মাংস খাব বিচাৰিলে যুৱকজনৰ লগত যোগাযোগ কৰিবলৈ আহ্বান জনাইছে ফেসবুকৰ জৰিয়তে নিমন্ত্ৰণ জনালে হাসি মামলা নামৰ যুৱকজনে আৰু এতিয়া যুৱকজনৰ ফেসবুক পোষ্টক লৈ ৰাজ্যজুৰি তীব্ৰ চাঞ্চল্যৰ সৃষ্টি হৈছে আপোনালোকে নিশ্চয় স্ক্ৰীনত দেখিবলৈ পাইছে এগৰাকী যুৱকৰ নাম হাসি মামলা আৰু এগৰাকী যুৱকে আজি সত্যৰঞ্জন বৰাক ভাবুকি দিলে আৰু এই গৰাকী যুৱকে এনেদৰে পোষ্ট শ্বেয়াৰ কৰিছে যে এইবাৰ ইদত সত্যৰঞ্জন বৰাক কুৰবানী দিম কাক মাংস লাগে জনাব আৰু এই মুহূৰ্তত লৈ হিছো হোৱাটছএপ ব্যৱহাৰকাৰীৰ বাবে এটা ডাঙৰ খবৰ হোৱাটছএপ চলোৱাসকলে এতিয়াৰে পৰা লাভ কৰিব এটা নতুন সুবিধা এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ হোৱাটছএপত আহিব এক নতুন আৰু বিশেষ অপচন হোৱাটছএপত সংযোজন হ'ব এডিট অপচন এতিয়াৰে পৰা আপুনি প্ৰেৰণ কৰা মেছেজ কৰিব পাৰিব এডিট হোৱাটছএপত ভুল মেছেজ পঠালে আপুনি পূৰ্বতে কৰিব লাগিছিল ডিলিট আৰু এতিয়াৰে পৰা আপুনি সেই ডিলিট নকৰি সেই মেছেজটোকে এডিট কৰিব পাৰিব আৰু তাৰ বাবে এটা নতুন অপচন আহিব এডিট অপচন অহাৰ পিছত আপুনি ডিলিট কৰাৰ কোনো প্ৰয়োজন নাই অতি শীঘ্ৰে হোৱাটছএপত উপলব্ধ হ'ব এই এডিট অপচনটো আৰু এই মুহূৰ্তত জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ এতিয়া ৰহেশ্বৰ আৱতত কেকেৰ মৃত্যু এই মুহূৰ্তত জনাইছো বিগ ব্ৰেকিং নিউজ দেখৰ জনপ্ৰিয় সংগীত শিল্পী কেকেৰ মৃত্যুক লৈ এতিয়া সাসপেন্স আৰু এতিয়া মন কৰিব যে কেকেৰ মৃত্যুক লৈ কলিকতা আৰক্ষীয়ে ৰুজু কৰিলে গোচৰ শিল্পীগৰাকীৰ মূৰ আৰু ওঠত গম্ভীৰ আঘাতৰ চিন পোৱা গৈছে আৰক্ষীয়ে এয়া স্বাভাৱিক মৃত্যু নহয় বুলি গণ্য কৰি ৰুজু কৰিছে গোচৰ হাজাৰ হাজাৰ দৰ্শকৰ সন্মুখত গীত পৰিৱেশন কৰি থাকোঁতে থলি পৰে শিল্পীগৰাকী আৰু ইপিনে মন কৰিবলগীয়া যে বন্ধ প্ৰেক্ষাগৃহত আনকি এচিও বন্ধ কৰি ৰখা হৈছিল কলিকতাৰ গুৰুদাস মহাবিদ্যালয়ত অনুষ্ঠান পৰিৱেশন কৰি থাকোঁতে শিল্পীগৰাকীৰ হঠাৎ মৃত্যু হয় আৰু ইপিনে গীত পৰিৱেশন কৰি থাকোঁতে ঘনে ঘনে পানী খাইছিল কেকে আৰু কেকেৰ মৃত্যুক লৈ এতিয়া ছাছপেন্স আৰু অতিমাত্ৰা ঘামিছিল আৰু বাৰে প্ৰতি টাৱেল ব্যৱহাৰ কৰিছিল প্ৰেক্ষাগৃহৰ কেউ পিনে বিশেষ গেছ ব্যৱহাৰ কৰাৰ ফলত ছাবকেশ্যন হোৱা বুলি সন্দেহ কৰিছে আৰক্ষীয়ে আৰু এই সকলো দিশ সামৰি তদন্ত জোৰদাৰ কৰি তুলিছে কলকাতা আৰক্ষীয়ে
আর এই মুহূর্তত লৈ হিছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ মেট্ৰিক পাছ কৰা সকলৰ বাবে আহিছে এই মুহূৰ্তত এটা সুবৰ্ণ সুযোগ আৰু সেই সুযোগটো পাবলৈ আপোনাৰ হাতত মাত্ৰ আছে 4টা দিন বাকী গচিকে এই বাতৰিটো সম্পূৰ্ণকৈ মন কৰিব এই মুহূৰ্তত জনায়েছো বিগ ব্ৰেকিং নিউজ মেট্ৰিক পাছ কৰা সকলৰ বাবে এই মুহূৰ্তত আহিছে এটা সুবৰ্ণ সুযোগ আৰু হাতত মাত্ৰ আছে 4টা দিন বাকী মেট্ৰিক পাছ কৰা সকলৰ বাবে মুকুৰি হৈছে 38000 পদ এইবাৰ 38000 পদ পূৰণৰ বাবে বিজ্ঞাপন প্ৰকাশ আৰু এই চাকৰিৰ বাবে দশম শ্ৰেণী উত্তীৰ্ণ কৰিব পাৰিব আবেদন ডাক বিভাগত খালি হৈছে 38926টা পদ আৰু এতিয়া জনাম পোষ্টকেইটাৰ নাম প্ৰথমটো পোষ্ট হৈছে ব্ৰাঞ্চ পোষ্ট মেনেজাৰ আৰু দ্বিতীয়টো হৈছে সহকাৰী ব্ৰাঞ্চ পোষ্ট মেনেজাৰ আৰু ইয়াৰ লগতে গ্ৰামীণ ডাক সেৱক আৰু ডাক সেৱক আৰু এই চাকৰিৰ বাবে অনলাইন যোগে পোনপটীয়াকৈ প্ৰাৰ্থীসকলে কৰিব পাৰিব আবেদন আৰু ইপিনে মন কৰিব যে অংক ইংৰাজী আৰু স্থানীয় ভাষাত দখল থাকিব লাগিব প্ৰাৰ্থীসকল 18 বছৰৰ পৰা 40 বছৰ বয়সৰ লোকে কৰিব পাৰিব আবেদন মহানগৰীৰ পল্টন বজাৰ ডাক বিভাগত এই পদ খালী হৈ আছে আপোনালোকে ৱেবছাইট যোগে কৰিব পাৰিব আবেদন আৰু এই ৱেবছাইটটোৰ নাম হৈছে ইণ্ডিয়া পোষ্ট জিডিএছ অনলাইন ডট cept.gov.in আৰু ইপিনে মনত ৰাখিব আবেদনৰ অন্তিমটো তাৰিখ হৈছে 5 জুন 4 জুনৰ নিশা 12 বজালৈ মেট্ৰিক পাছ কৰা সকলে কৰিব পাৰিব আবেদন আৰু ইপিনে মন কৰিব যে পৰীক্ষাৰ্থীয়ে পদভিত্তিক জমা দিব লাগিব প্ৰয়োজনীয় নথিপত্ৰ আৰু এই মুহূৰ্তত লৈ হিছো এটা ডাঙৰ খবৰ এই বাতৰিটো ৰাজ্যখনৰ প্ৰতিজন ব্যক্তিয়ে জনাটো অত্যন্ত প্ৰয়োজনীয় কিয়নো এই মুহূৰ্তত এছবিআইৰ ফালৰ পৰা এক বিশেষ জাননী আহিছে জাননীত জনাইছে যদি ফোন ৰিসিভ কৰে তেন্তে আপোনাৰ একাউণ্টৰ টকা নিমিষতে খালী হৈ পৰিব এই মুহূৰ্তত জনাইছো এটা অতিকৈ গুৰুত্বপূৰ্ণ খবৰ দুটা নম্বৰৰ পৰা আপোনাৰ মোবাইলত যদি ফোন আহে তেন্তে আপুনি ৰিসিভ নকৰিব যদি ফোন ৰিসিভ কৰে তেন্তে আপোনাৰ একাউণ্টৰ টকা নিমিষতে শেষ হৈ পৰিব এই মুহূৰ্তত এছবিআইৰ তৰফৰ পৰা জাৰি কৰা হৈছে বিশেষ জাননী আৰু এতিয়া আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে এই দুটা নম্বৰৰ পৰা যদি আপোনাৰ মোবাইলত ফোন আহে তেন্তে আপুনি ভুলতেও ৰিচিভ নকৰিব যদি ৰিচিভ কৰিছে তেন্তে আপোনাৰ একাউণ্টত যিখিনি টকা আছে গোটেইখিনি নিমিষতে নাইকিয়া হৈ পৰিব প্ৰথমটো ফোন নম্বৰ 8294710946 7362951973 এই দুটা নম্বৰ আপোনালোকে ছেভ কৰি ৰাখক যদি কেতিয়াবা ফোন আহে তেন্তে আপোনালোকে ভুলতেও ৰিচিভ নকৰিব আৰু এই মুহূৰ্তত লৈ আহিছোঁ সকলোতকৈ এটা ডাঙৰ খবৰ ডিমা হাছাৱলৈ ৰাজ্য চৰকাৰে প্ৰদান কৰিছে 50 কোটি টকা এই মুহূৰ্তত জনাই আছোঁ বিগ ব্ৰেকিং নিউজ বান ভূমিস্খলনত বিধ্বস্ত হৈ যোৱা ডিমা হাছাৱলৈ আজি 50 কোটি টকাৰ পেকেজ ঘোষণা কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ৰাজ্য চৰকাৰে তাৎক্ষণিকভাৱে মুকলি কৰিছে এই বৃহৎ পেকেজ আৰু গৃহ নিৰ্মাণৰ বাবে ক্ষতিগ্ৰস্ত পৰিয়াললৈ 2 লাখ টকাৰ সাহাৰ্য্য